हेलो फ्रेंड्स, वेलकम टू माय चैनल एंड फॉर यू। और आज आपको आगे आम नतुन ट्यूटोरियल वीडियो लगभग आज ट्यूटोरियल वीडियो तो अपना पोल्ट्री हाउसिंग ऊपर और ये वीडियो आम जानम जमार पोल्ट्री घर तो कैनवा हम लगे कूकड़ा गड़ल तो कैनवा हम लगे और कि धरण अपना पोल्ट्री हाउसेस थके सकोख विषय आम वीडियो आम डिटेल भावे आम डिस्कशन करम। और ये वीडियो आम ये बस्तु आम देखा विचार आम एट पोल्ट्री घर बनाते कौन कौन कथा गुरुत्व दी लगे केनेकवा घर हम लगे तर फ्लोरिंग केनेकवा हम लगे तर वाल्स केनेकवा हम लगे तर रूफिंग केनेकवा हम लगे सकोखिन ऊपर आम डिटेल्स आम वीडियो आम डिस्कशन करम। आशा करूँ अपना वीडियो चाय भल पा भल पाले लाइक कर शेयर कर सबसक्राइब कर नपहर और कमेन्ट करते जो अपना क्या प्रश्न थके प्रश्नखिन समूह अपने उत्तर जो दी पार्टी अपना तरफ कमेन्ट कर पोल्ट्री हाउसिंग आम वीडियो अलग दीघलिया हर आम दो पार्टत आम वीडियो यूसम प्रथम पार्ट और सेकेंड पार्ट तो आम इतने आम फलो कर। सो फ्रेंड्स, देरी नक डायरेक्ट वीडियो आगू आक। सो फ्रेंड्स, पोल्ट्री घर के हम लगे जाना आगे पोल्ट्री घर क्या प्रयोजन है विषय आगे आम जान लो आक। सो फार्ष्टते फ्रेंड्स, पोल्ट्री घर तो आम यू कारण प्रयोजन जाते आम आम जी पोल्ट्री आस जी कूकड़ा जी हाँ आसने प्रतिकूल बतर परिस्थिति पर रक्षा करम पोल्ट्री घर पोल्ट्री फार्म खूब खूब प्रयोजन। দ্বিতীয়তে সহজভাৱে আমাৰ ফার্মখন আৰ্থিক পৰিচালনা কৰিবৰ কাৰণে আমাৰ এটা পোল্ট্রি ঘৰৰ প্ৰয়োজন। তৃতীয়তে বিজ্ঞানসম্মতভাৱে আমাৰ ফার্মখন পৰিচালনা কৰিবৰ কাৰণে আমাৰ এটা প্ৰপাৰ পোল্ট্রি ঘৰ বা পোল্ট্রি হাউসিং আমাৰ প্ৰয়োজন হয়। চতুৰ্থতে আমাৰ পোল্ট্রিখিনিক যিটো উচিত পৰিবেশ দৰকাৰ হয় তো সেই পৰিবেশটো প্ৰদান কৰিবৰ বাবে আমাক এটা পোল্ট্রি ঘৰৰ খুব প্ৰয়োজন হয় যত নেকি আমি এটা কন্ট্ৰোল এনভাইৰনমেণ্টত আমি তেওঁলোকক ৰাখিব পাৰোঁ। পাঁচ নম্বৰতে আপোনাৰ প্ৰভাৱী ৰোগ নিয়ন্ত্ৰণ কৰিবৰ বাবে আমাৰ এটা পোল্ট্রি হাউসৰ প্ৰয়োজন হয়। আৰু ছয় নম্বৰতে আমাৰ ফার্মখনৰ প্ৰপাৰ সুপাৰভিজন কৰিবৰ কাৰণে এটা পোল্ট্রি হাউসৰ প্রয়োজন হয়। সো ফ্রেন্ডস, আমি গম পালো যে এটা পোল্ট্রি ঘর আমার পোল্ট্রিখিনির কারণে কেউ ইমান ইম্পর্টেন্ট। আর ঠিক তেনে ধরনের যে আমার পোল্ট্রি ঘর আমার ইম্পর্টেন্ট, ঠিক তেনে সেই পোল্ট্রি ঘর বনাবর কারণে যদি যেডখর জায়গা আছে জায়গাডখর নির্ধারিত করা খুবই ইম্পর্টেন্ট হয়। যদি আমি একটা সাকসেসফুল ফার্মার হব বিচারো তেনহলে আমার যেডখর আমি ফার্মখন করছো তো সেইডখর সেই ফার্মখনের কারণে জায়গাডখর নির্ধারিত করা খুবই প্রয়োজনীয়। সো ফ্রেন্ডস, পোল্ট্রি ফার্মখনের কারণে জায়গা নির্ধারিত করতে কিছু কথা আমি গুরুত্ব সহকারে আমি লওয়াটো খুবই প্রয়োজনীয়। কারণ আমি যদি পোল্ট্রি ঘর বনাও সেই এদিনের কারণে আমি নবনাও, আমি দীঘলীয়া আমি এটা ব্যবসায় করব কারণে আমি পোল্ট্রি ফার্মখন যেহেতুকে বনাও তো আমি এই গুরুত্ব দিব লাগবে যে আমার পোল্ট্রি ফার্মখনত ঠিক জায়গাত হয় আর তাত কোনো ধরনের আমার যাতে অসুবিধা যাতে আমি সম্মুখীন হবলগীয়া নহয় তো সেইখিনি কথা আমি গুরুত্ব দিব লাগবে। সো এতিয়া ফার্মখন বনোৱাৰ আগত কি কি কথা গুরুত্ব সহকারে আমি লব লাগবে সেইখিনি বিষয়ে অলপ জানি লওঁ আহক। প্রথমতে আমি চাব লাগবে যিডখর আমি ফার্মখন আমি গঢ়িব লৈছো বা বনাব লৈছো সেই ফার্মখন কোনো ধরনের আবাসিক বা ঔদ্যোগিক এলেকাৰ ওচৰত হ'ব নালাগে, কোনো ধৰণৰ ৰেচিডেন্সিয়েল বা ইণ্ডাষ্ট্ৰিয়েল এৰিয়াৰ ওচৰত হ'ব নালাগে প্ৰথমতে। দুই নম্বৰতে আমি চাব লাগিব যে যিডখৰ আমি ফাৰ্মখন বনাবলৈ লৈছোঁ সেইডখৰত আমাৰ প্ৰপাৰ ইলেক্ট্ৰিচিটি ফেচিলিটিটো থাকিব লাগিব আৰু লগতে তাত যিটো ৰাস্তাৰ যোগাযোগৰ যিটো মাধ্যম আছে সেইটো সহজভাৱে যাতে হয় তো সেই বস্তুটো আমি লক্ষ্য ৰাখিব লাগিব। যদি আমাৰ তাত ৰাস্তা নাথাকে তেনেহ'লে তাত পোৱালি অনা দানা অনা ইত্যাদি যিখিনি সমাগম যিখিনি আমি কৰিব লাগে অহা যোৱা যিখিনি আমি কৰিব লাগে সেইখিনিত আমাৰ অসুবিধা হ'ব। তো সেইটো কাৰণে আমি এইটো চাব লাগে যে আমি যিডখৰ ফাৰ্মখন বনাইছোঁ তাত প্ৰপাৰ ৰাস্তাৰ সুবিধা যাতে থাকে, ইলেক্ট্ৰিচিটি সুবিধা যাতে থাকে, যেতিয়া নেকি যাতে আমি তাত ব্ৰুডিং কৰা সুবিধাখিনি আমি কৰিব পাৰোঁ। তিনি নম্বৰতে আমি চাব লাগিব যে আমাৰ ফাৰ্মখনৰ ওচৰত কোনো ধৰণৰ পানী জমা হোৱাৰ সম্ভাৱনা যাতে নাথাকে। যদি আমাৰ ফাৰ্মৰ ওচৰত পানী জমা হয় তাত বিভিন্ন ধৰণৰ বীজাণু ডেভেলপ হ'ব পাৰে, ফলত আমাৰ কুকুৰা হাঁহ ইত্যাদিবোৰ আপোনাৰ বেমাৰ আজাৰ হোৱাৰ সম্ভাৱনা বাঢ়ি যায়। দুই নম্বৰতে আমাৰ যদি পোল্ট্ৰি ফাৰ্মখনৰ ওচৰত যদি পানী জমা হৈ থাকে তেনেহ'লে পোল্ট্ৰিৰ যিটো লিটাৰ থাকে লিটাৰটো আপোনাৰ ডেম্প হৈ যায় বা সি তিতি যায় বা জেকি যায়, ফলত তাৰপৰা এমনিয়া গেছ ফৰ্ম হোৱাৰ চান্সেছ থাকে আৰু এমনিয়া গেছ ফৰ্ম হোৱাৰ লগে লগে তাত আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ চি আৰ ডি ইত্যাদি আপোনাৰ বেমাৰ হোৱাৰ সম্ভাৱনা বাঢ়ি যায়। তো সেইটো কাৰণে আমি চাব লাগিব যে আমাৰ ফাৰ্মৰ ওচৰত কোনো ধৰণৰ পানী জমা হোৱা বা আমি সেই পানী জমা হোৱাৰ যিটো সম্ভাৱনা আছে সেইটো আমি যাতে নাৰাখোঁ। চাৰি নম্বৰতে আমি চাব লাগিব যে যিডখৰত আমি ফাৰ্মখন বনাওঁ সেই ফাৰ্মখন ৰ'দ ঘাই জেগাত হ'ব লাগে, তাত প্ৰপাৰ আপোনাৰ ৰ'দ পৰা সুবিধা হ'ব লাগে যাতে আমাৰ গোটেই ফাৰ্মখন আমাৰ ড্ৰাই হৈ থাকে, যাতে কোনো ধৰণৰ বেমাৰ আজাৰ হোৱা সম্ভাৱনাটো আমাৰ নাথাকে। পাঁচ নম্বৰতে আমি এইটো বস্তু লক্ষ্য ৰাখিব লাগিব যে আমাক ফাৰ্মত কাম কৰিবৰ কাৰণে যিসকল কৰ্মচাৰীৰ প্ৰয়োজন সেই কৰ্মচাৰীসকল আমাৰ ফাৰ্মৰ ওচৰতে উপলব্ধ হ'ব লাগিব। আৰু এই বস্তুটো আমি লক্ষ্য ৰাখিব লাগিব যে সেই যিসকল কৰ্মচাৰী আছে সেই তেওঁলোকক আমি ৰাখিলে আমাৰ কাৰণে ইকনমিকেলি ভাইবল হয়নে নহয় বা সেই বস্তুটো আমি চাব লাগিব যে তেওঁলোকক আমি তেওঁলোক আমাৰ কাৰণে ফিজিবল হয়নে নহয়। ছয় নম্বৰতে আমি এই বস্তুটো চাব লাগিব যে আমাৰ ফাৰ্মখন য'ত আমাৰ এষ্টাব্লিছ কৰিছোঁ বা ফাৰ্মখন য'ত আমি বনাইছোঁ সেইটো অকণ মুকলি জেগাত আমাৰ হ'ব লাগে, যাতে তাত আমাৰ যিটো বায়ু আছে বায়ুৰ প্ৰচলনটো খুব সহজভাৱে যাতে হ'ব পাৰে, বায়ু এফালৰ পৰা সোমাই এফালে যাতে ওলাই যাব পাৰে সহজভাৱে যাতে বায়ুটো পৰিচালনা হৈ থাকে। তো সেইবাবে আমি এইটো চেক কৰিব লাগিব যাতে আমাৰ ফাৰ্মখন এডোখৰ মুকলি ঠাইত আমি বনাব পাৰোঁ। এতিয়া ফ্ৰেণ্ডছ, আমি গম পালোঁ যে আমাৰ ফাৰ্মখন কিয় প্ৰয়োজন আৰু কেনেকুৱা ধৰণৰ জেগাত আমি ফাৰ্মখন আমাৰ এষ্টাব্লিছ কৰিব লাগিব বা বনাব লাগিব।
এতিয়া ফ্রেন্ডস আমি জানিব লাগিব যে ফার্মখনৰ লেআউটটো কেনেকুৱা হ'ব লাগিব বা আমাৰ ফার্মখন যেতিয়া বনাও হে তা ইনফ্রাস্ট্রাকচারটো বা কেনেকে গুটি ফার্মৰ বাউন্ডারিটো ইত্যাদি কেনেকুৱা ধৰণৰ আমাৰ হ'ব লাগিব যাতে আমাৰ প্ৰপাৰ ফাংচনিং আমাৰ ফার্মখনে প্ৰপাৰ যাতে ফাংচনিং কৰিব পাৰে বা আমি এজ এ সাকসেসফুল ফার্মার হিচাপে আমি নিজকে আমাৰ গঢ়ি তুলিব পাৰোঁ তো সেইটো কাৰণে প্ৰপাৰ ফার্মৰ লেআউট হোৱাটো প্ৰয়োজনীয় তো এতিয়া আমি জানিম যে আমাৰ প্ৰপাৰ ফার্ম লেআউটখন কেনেকুৱা হ'ব লাগে আৰু আমি কেনেকুৱা ধৰণে আমি ফার্মখন আমি ডেভেলপ কৰিব লাগিব এতিয়া ফ্রেন্ডস সৰু ফার্মৰ কাৰণে ইমান বিশেষ গুরুত্ব দিব লাগে বা ইমান লেআউটও ইমান প্রয়োজন নহয় কিন্তু আমার যদি ফার্মখন মিডিয়াম রেঞ্জও হয় ইয়াফি ডাঙর রেঞ্জও হয় মানে এশটা পা যদি 10,000 ক্যাপাসিটি মানুষ যদি আমার ফার্ম আমি করব বিচার তেনহলে লেআউটত আমি বিশেষ গুরুত্ব দিব লাগিব প্রথম আমি এই বস্তুটো গুরুত্ব দিব লাগিব যে আমার পারমিশনের অবিহনে যাতে কোনো ধরনের অচিনাকি ব্যক্তি বা গাড়ি আমার যাতে ফার্মৰ ভিতৰত আমার সোমাব প্রবেশ করব নয় সেই বস্তুটো আমি গুরুত্ব দিব লাগিব কারণ কিয়নো অচিনাকি ব্যক্তি বা অচিনাকি গাড়িসমূহৰ লগত বিভিন্ন ধরনের বেমার আজার আমার ফার্মৰ ভিতরলে আগমন ঘটিব পাৰে তো সেইটো কাৰণে আমি এটো গুরুত্ব দিব লাগিব যিকোনো অচিনাকি ব্যক্তি বা অচিনাকি গাড়ীক আমি আমাৰ ফার্মৰ ভিতরলে এন্ট্রি দিব নালাগে আৰু কোনো কাৰণত যদি আমাৰ কোনো অচিনাকি ব্যক্তি অচিনাকি বাহন ইত্যাদি আমাৰ ফার্মৰ ভিতৰত প্রবেশ করব কারণে অনুমতি আমি প্রদান করবলিয়া হয় তেনহলে আমি এই বস্তু চাব লাগবে যে তার যে প্রপার আমার সিকিউরিটি মেজার্স যেখানে আছে সেইখানে আমি ফলো করিহে আমি যাতে সোমাবল দিও তো সেই বস্তুটা আমি গুরুত্ব দিব লাগিব দুই নম্বরে আমি এই গুরুত্ব দিব লাগিব যে আমার ফার্ম লেআউটটো কেনেকুৱা হয় তো যে আপনার আমার ফটোত দেখিছে প্রথমতে আমার যে ব্রুডার হাউস হব ব্রুডার হাউসের পর লেয়িং হাউসের মধ্যে দূরত্ব একটা থাকিব লাগিব যে আমার এই ফটোত দেখিছে আমার ব্রুডার হাউসের পর আমার যে গ্রো হাউস আছে তাত মিনিমাম 50 ফুটৰ পৰা আপোনাৰ 100 ফুটৰ আপোনাৰ ডিফাৰেন্স থাকিব লাগিব আৰু ঠিক তেনেকৈ আমাৰ যিটো লেয়াৰ হাউচ থাকিব লেয়াৰ হাউচ আৰু ব্ৰুডাৰ আৰু গ্রো হাউচৰ মাজত কমচে কম আপোনাৰ 100 ফুটৰ আপোনাৰ ডিষ্টেন্স আপোনাৰ থাকিব লাগিব নহ'লে কি হ'ব আপোনাৰ যিটো লেয়াৰ হাউচৰ পৰা আপোনাৰ গ্রো হাউচ বা আপোনাৰ ব্ৰুডাৰ হাউচলৈ আপোনাৰ ডিজিজ কেৰি হোৱা সম্ভাৱনা থাকি যায় আৰু ফাৰ্মকেইখন আমি এনেকৈ বনাব লাগিব যাতে আমাৰ যিটো হাৱা যিটো বায়ু আছে সেইটো প্ৰথমতে আমাৰ ব্ৰুডাৰ হাউচ তাৰপিছত আপোনাৰ গ্রো হাউচ আৰু তাৰপিছত লেয়াৰ হাউচ হৈহে পাৰ হৈ যায় তো সেইটো কাৰণে আমি ফার্মখন যেতিয়া বনাও আমি এটো গুরুত্ব দিব লাগিব যে এই পূব বা পশ্চিম মুখীয়া ডাইরেকশনত বা ইষ্ট টু ওয়েস্ট ডাইরেকশনত আমি ফার্মখন কনস্ট্রাক্ট করব লাগিব বা বনাব লাগিব যাতে আমার কুকুরা সমূহত যেটো রোড যেটো পায় সেইটো যাতে ডাইরেক্টলি সানলাইটটো যাতে তেওঁলোকৰ ওপৰত যাতে নপৰে সেইটো কাৰণে আমাৰ যিখন ফার্ম যেতিয়া আমি ফার্মখন কনস্ট্রাক্ট করো আমি এটো গুরুত্ব দিব লাগিব যে সেইখন ইষ্ট অফ ওয়েস্ট ডাইরেকশনত যাতে আমি বনাও যাতে রোডটো তেওঁলোকৰ ওপৰত নপরে বা তেওঁলোকে ডিহাইড্রেশনের সম্মুখীন যাতে হবলগীয়া নহয় তো সেই বস্তুটো আমি গুরুত্ব দিব লাগিব তিন নম্বরে আমি এই বস্তু চাব লাগিব যিসকল বাহন আমার ফার্মৰ ভিতৰত আহিছে আমার ফার্মৰ পৰা যিকোনো প্রোডাক্ট নিবলে বা আমার ডেলিভারি কৰিবলে সেই সমূহ আমার গেটৰ ওচৰতে আপনার ৰখা ব্যৱস্থাটো কৰিব লাগিব সেইটো কাৰণে আমার যিটো এগ ষ্টোরেজ রুম আছে বা ফিড ষ্টোরেজ রুম আছে ইত্যাদি সকলোবোৰ আমার এন্ট্রেন্সৰ সন্মুখতে আপনার হব লাগিব যাতে সেই গাড়ি সমূহ বা অচিনাকি ব্যক্তিসকল আমার যিখিনি আমার গ্রোয়ার্স আছে বা ব্রুডার রুম আছে বা আমার লিং রুমের ওসরলে যাতে তেওঁলোকে যাবলগীয়া কোনো ধরনের প্রয়োজন নয় তারপর আরো একটা বস্তু আমি গুরুত্ব দিব লাগিব যে যদি আমার বেমারি কুকুরা থাকে বা ডিজিজ কুকুরা থাকে তেওঁলোকৰ বাবে আমার এক্সট্রা রুম এটা আমি প্রভাইড করব লাগিব যেটুকু আমি সিক রুম বলে কোম যে আপনাদের এই ফটোত আপনাদের দেখা পাইছে আর যদি কিবা কারণ আমার পোলট্রিভূ কিবা কারণত যদি আমার মর্টেলিটি হয় তো তেওঁলোকৰ কারণে একটা ডিসপোজেবল পিট এটা আমি বনাব লাগিব যেটুকু নাকি আমার ফার্মৰ পৰা একেবারে শেষত নতুবা একেবারে দূরত আমি বনাব লাগিব তো এইখানে কথা ফ্রেন্ডস আমার গুরুত্ব দিব লাগিব যদি আমি এজন সাকসেসফুল ফার্মার হব আমি চিন্তা করো এটা ফ্রেন্ডস আমি গম পালো যে আমার ফার্মৰ লেআউটটো কেনেকুৱা হব লাগে তো এতিয়া আমি আৰু স্পেসিফিকেশনস আমি জানো আহক যে আমার ফার্মখন কেনেকে ধরনের আমি বনাব লাগিব তার হাইট কিমান হব লাগিব বা তার উইথ কিমান হব লাগিব সেইখানে বিষয়ে আমি জানো আহক তো সেইটো কাৰণে কিছুমান কথা আপনি গুরুত্ব দিব লাগিব সেইটো বস্তু আপনার আপনাদের আমার ফটোটো দেখি পাইছে যে এখন ফার্ম কেনেকে ধরনের কনস্ট্রাক্ট করব লাগিব তার হাইট কিমান হব লাগিব বা লেন্থ কিমান হব লাগিব তো এইখিনি বিষয়ে অকমান ডিটেইলস জানো আহক তো প্রথম ফ্রেন্ডস আমি যেতিয়া আমি পোলট্রি ঘর এটা বনাও তার কারণে লেন্থটো যেটো হব সেইটো টোটালি আপনার উপর ডিপেন্ড করে যে আমি কিমান দীঘলীয়া আমি ফার্মখন বনাব বিচাৰো তাত মাটিডোখৰ যিমান দীঘল সিমানো বনাব পাৰে বা আপোনাৰ ৰিকুৱাৰমেণ্ট হিচাপে আপুনি লেন্থটো আপুনি ডিচাইড কৰিব পাৰে প্ৰথম কথা দুই নম্বৰতে আমাৰ ফাৰ্মখনৰ বহলটো যিটো হয় সেইটো 20-22 ফুটতকৈ আপোনাৰ বেছি হ'ব নালাগে কিয়নো যদি আমাৰ ফাৰ্মখন 20-22 ফুটতকৈ বেছি হয় তাৰ ভিতৰত যিটো গেছ বন উৎপন্ন হয় এমনিয়া গেছ যিটো উৎপন্ন হয় সেইটো ইজিলি আমাৰ ফাৰ্মখনৰ পৰা আপোনাৰ ওলাই যাব নোৱাৰে সেইটো কাৰণে আমাৰ যিটো উইথ আছে বা যিটো বহল হয় ফাৰ্মখনৰ বহলতাটো আপোনাৰ 20-22 ফুটতকৈ আপোনাৰ বেছি হ'ব নালাগে তিন নম্বৰতে আমাৰ ফাৰ্মখনৰ যিটো হাইট আছে সেই হাইটটো আপোনাৰ 10-12 ফুট হ'ব লাগে যাতে আমাৰ যিটো গেছ এমনিয়া গেছ আপোনাৰ ফৰ্ম হৈছে সেইটো আমাৰ ইজিলি আপোনাৰ আমাৰ ফাৰ্মখনৰ পৰা ওলাই যাতে যাব পাৰে আৰু যদি কিবা কাৰণত আমাৰ ফাৰ্মখনৰ বহলটো আমি বেছি কৰিবলগীয়া হয় তেনেহ'লে আমি এই বস্তুটো ধ্যান দিব লাগিব যে আমাৰ ওপৰৰ যিটো ফাৰ্ম আছে সেইখন
আসাম টাইপ যেটো আমি কওঁ আসাম টাইপৰ হ'ব লাগিব বা যাত মুধচ থকা আপোনাৰ হ'ব লাগিব য'ত নেকি আমাৰ গেছটো তলত যদি আমাৰ বিল্ট হয় সি ওপৰলৈ গৈ আমাৰ ৰুফত আপোনাৰ টাচ কৰি সি যাতে আকৌ পেৰেলেলি আমাৰ যিটো ৰুফ আছে ৰুফটো লগাই দি আপোনাৰ ওলাই গুচি যাব পাৰে বা আমাৰ ভেণ্টিলেশ্যনৰ থ্ৰুৱে যাতে ই ওলাই যাব পাৰে তো সেইটো কাৰণে আমি গুৰুত্ব দিব লাগিব সেইটো কাৰণে আমাৰ যদি আমাৰ 22 ফুটতকৈ আমাৰ বেছি ডাঙৰ হয় বহল হয় আমাৰ ফাৰ্মখন তেনেহ'লে আমাৰ যিটো মিডটো আছে মিডটো আমাৰ আসান টাইপ বা মুধচ থকা আমাৰ কৰিব লাগিব যাতে যিটো আমাৰ এমনিয়া গেছ আমাৰ ফাৰ্মৰ ভিতৰত আমাৰ উৎপন্ন হৈছে সেই উৎপন্ন হোৱা এমনিয়া গেছটো ইজিলি ভেণ্টিলেশ্যনৰ থ্ৰু আমাৰ ফাৰ্মৰ পৰা ওলাই যাব পাৰে 4 নম্বৰতে আমাৰ যিটো ছাইড ৱালছ আছে বা যিটো ছাইডৰ আমাৰ ৱালছৰ যিটো ব্যৱস্থা আছে সেই ছাইডৰ ৱালটো আপোনাৰ 6 ফুটৰ পৰা 8 ফুটলৈকে আপুনি ৰাখিব পাৰে য'ত নেকি আপোনাৰ ভেণ্টিলেশ্যনৰ সুবিধা থাকিব লাগিব আইডাৰ আপুনি বাঁহে যদি বনায় বাঁহৰ চিলিঙি বুলি যিটো কওঁ আপুনি সেইটোও আপুনি প্ৰভাইড কৰিব পাৰিব নতুবা আমাৰ ৱায়াৰ ফেঞ্চেছ এইখিনি আমি যিটো আমি ফেঞ্চিং বুলি কওঁ ৱায়াৰ ফেঞ্চেছখিনি আপুনি ব্যৱহাৰ কৰিব পাৰে যাতে আমাৰ যিটো গেছেছ আছে সেইখিনি ইজিলি আমাৰ ফাৰ্মৰ পৰা ওলাই যাব পাৰে নেক্সটতে আমাৰ যিটো ফাৰ্মৰ ফ্ল'ৰিং আছে ফ্ল'ৰিংটো ইম্পৰ্টেণ্ট হয় যাতে আমি ফাৰ্মখন দীঘলীয়া সময়ৰ বাবে আমি কৰি থাকিব পাৰোঁ তো আমি প্ৰিফাৰ কৰোঁ যে আমাৰ যিটো ফাৰ্মৰ ফ্ল'ৰিংটো আছে ফ্ল'ৰিংটো কনক্ৰিট ফ্ল'ৰিং হওক যাতে আমাৰ যিটো লিটাৰ মেনেজমেণ্ট হয় লিটাৰ মেনেজমেণ্টত আমাৰ সহজ হয় যাতে আমি ইজিলি আমাৰ লিটাৰটো মেইনটেইন কৰিব পাৰোঁ কাৰণ যদি আমি মাটি ঘৰত যদি আমি কৰোঁ তাত বিভিন্ন ধৰণৰ বীজাণু আমাৰ মাটিত থাকি যোৱাৰ সম্ভাৱনা থাকি যায় যিটোৱে নেকি দীঘলীয়া সময়ত আমাৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ উৎপন্ন বা সৃষ্টি হ'ব ধৰে ফলত আমাৰ বিভিন্ন ধৰণৰ আমাৰ পলিটিখিনিয়ে বেমাৰত ভুগিব পাৰে তো সেইটো কাৰণে আমি বেটাৰ আমি চাজেষ্ট কৰোঁ যে আপোনালোকে এটা কনক্ৰিট ফ্ল'ৰিঙৰ ঘৰে যাতে বনায় যাতে কোনো ধৰণৰ আপোনাৰ অসুবিধা নহয় আৰু লিটাৰটো মেনেজমেণ্ট কৰোঁতে আমাৰ যাতে সহজ হয় নেক্সটতে আমাৰ ছাইড ৱাল যিটো আছে ছাইড ৱালৰ তলৰ ভাগত 1 ফুটৰ পৰা 1.5 ফুটৰ যিটো হাইট আছে সেইটো কনক্ৰিট হ'ব লাগে যাতে আমাৰ যিটো টেম্পাৰেচাৰ মেইনটেনেঞ্চৰ আমাৰ সহায় হয় আমাৰ ফাৰ্মখনৰ ছাইড ৱালটো যদি সম্পূৰ্ণভাৱে খোলা থাকে তেনেহ'লে আমাৰ টেম্পাৰেচাৰ মেনেজমেণ্টত আমাৰ অসুবিধা হয় তো সেইটো কাৰণে আমাৰ যিটো ছাইড ৱাল থাকে ছাইড ৱালৰ তলৰ ভাগৰ 1 ফুটৰ পৰা 1.5 ফুট ভাগটো যিটো আছে সেইটো আমাৰ কনক্ৰিট হ'ব লাগে তাৰ ওপৰডোখৰ আমি ভেণ্টিলেশ্যন কৰিব লাগিব আৰু ফাৰ্মখনৰ সোমোৱা যিটো দৰ্জা থাকে দৰ্জাখনৰ বহল আপোনাৰ 2.5 ফুট আৰু হাইটটো আপোনাৰ মিনিমাম 6 ফুট হোৱাৰ প্ৰয়োজন হয় আৰু ফাৰ্মখন যদি আমাৰ অলপ দ জেগাত হয় তেনেহ'লে আমাৰ তাত ফাউণ্ডেশ্যনৰ প্ৰয়োজন হ'ব য'ত নেকি আমি মাটিৰ পৰা অলপ গেপত এটলিষ্ট 1 ফুটৰ পৰা 1.5 ফুটৰ ওপৰত আমি ফাউণ্ডেশ্যন এটা বনাই আমি ফাৰ্মখন বনোৱাটো আমি চিন্তা কৰিব লাগিব কাৰণ যদি অলপ দমূৰীয়া জেগাত হয় তাত বিভিন্ন পানী জমা হোৱাৰ সম্ভাৱনা থাকি যায় ফলত আমাৰ ফাৰ্মখনত আপোনাৰ ময়শ্চাৰ লেভেলটো বাঢ়ি গুচি যাব ফলত এমনিয়া আপোনাৰ প্ৰডাকশ্যন হ'ব আৰু এমনিয়া প্ৰডাকশ্যন হ'লে আপোনাৰ আকৌ ডিজিজেছ হোৱাৰ সম্ভাৱনা বাঢ়ি যাব তো সেইটো কাৰণে আমাৰ যিটো ফাউণ্ডেশ্যন আছে সেইটো অকণমান ওখ হ'ব লাগে সেইটো মাটিৰ ফাউণ্ডেশ্যনো হ'ব পাৰে নতুবা আপুনি পকাৰে ফাউণ্ডেশ্যনটো বনাই ল'ব পাৰে য'ত যিটো নেকি নৰ্মেল গ্ৰাউণ্ড লেভেলৰ পৰা আপোনাৰ 1 ফুটৰ পৰা 1.5 ফুট আপোনাৰ হাইটত হ'ব লাগে যাতে কোনো ধৰণৰ ৱাটাৰ লগিং বা পানী জমা হোৱাৰ সম্ভাৱনা নাথাকে এতিয়া ফ্ৰেণ্ডছ আপোনালোকে জানিব বিচাৰিব যে আমাৰ ঘৰটো যিটো বনালোঁ বা যিখন ফাৰ্ম বনালোঁ তাৰ ৰুফটো বা চালিখন কেনেকুৱা ধৰণৰ হ'ব লাগিব চ' ফ্ৰেণ্ডছ ৰুফৰ কাৰণে আমি বিভিন্ন ধৰণৰ মেটেৰিয়েল ইউজ কৰিব পাৰিম খেৰ ইউজ কৰিব পাৰিম নৰা ইউজ কৰিব পাৰিম বা আপোনাৰ টিং ইউজ কৰিব পাৰিম কিন্তু আমি এই বস্তু চাব লাগিব যে যি বস্তুৰে আমি মেটেৰিয়েল ইউজ নকৰোঁ কিয় আমি তাৰ ফাৰ্মৰ ভিতৰত যিটো টেম্পাৰেচাৰ আছে সেইটো যাতে আমি কমাই ৰাখিব পাৰোঁ যিটো বা যিটো নেচেচাৰী টেম্পাৰেচাৰ আছে সেইটো যাতে মেইনটেইন কৰিব পাৰোঁ তো এনেকুৱা বস্তু যদি আমি ব্যৱহাৰ কৰোঁ এনেকুৱা মেটেৰিয়েল ইউজ কৰোঁ যোনে বেড ইনচুলেটৰ হয় বা যোনে তাপটো নিয়ন্ত্ৰণ কৰি ৰাখিব পৰা হয় তেনেকুৱা যদি আমি মেটেৰিয়েল ইউজ কৰিব পাৰোঁ ৰুফ টপত তেতিয়া আমাৰ খুব ভাল হয় তো যদি ফ্ৰেণ্ডছ আমি টিং যদি ব্যৱহাৰ কৰোঁ তো আমি আমাৰ ফাৰ্মৰ ভিতৰত টেম্পাৰেচাৰটো ৰেগুলেট কৰি ৰাখিবৰ কাৰণে আমি তাত আকৌ চিলিঙৰ ব্যৱস্থা কৰিব লাগিব তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ মেটেৰিয়েল ইউজ কৰিব পাৰোঁ যেনেকৈ আপোনাৰ গানি ক্লথ ইউজ কৰিব পাৰোঁ বা থাৰ্মকল ইউজ কৰিব পাৰোঁ নতুবা কাৰ্টনছ ইউজ কৰিব পাৰোঁ কাগজৰ কাৰ্টনছ যি থাকে সেইখিনি আমি ব্যৱহাৰ কৰি আমাৰ টেম্পাৰেচাৰটো আমি মেইনটেইন কৰিব পাৰোঁ তো সেই বস্তুটো আমি গুৰুত্ব দিব লাগিব আৰু ফাৰ্ম এখন যেতিয়া আমি বনাওঁ তো আমি তাত কিমান কেপাচিটি ফাৰ্ম বনাম সেইটোৰ ওপৰত নিৰ্ধাৰিত কৰি আমি ফাৰ্মখনৰ আমাৰ চাইজ হ'ব লাগিব যদি আমি ব্ৰইলাৰৰ কাৰণে আমি ফাৰ্মটো ৰেডি কৰোঁ তেনেহ'লে এটা ব্ৰইলাৰ অনুপাতত কমচে কম 1 ফুটৰ পৰা 1.5 ফুটৰ আমি জেগা দিব লাগিব আৰু যদি আমি লেয়িঙৰ কাৰণে আমাৰ যদি ফাৰ্মখন ৰেডি কৰিছোঁ তো কুকুৰাজনীৰ অনুপাতত আপোনাৰ 2 ফুটলৈকে আপোনাৰ জেগা দিব লাগিব সেইটো অনুপাতত আপোনালোকে ফাৰ্মখন যিখন আছিলে বা ফাৰ্মৰ ঘৰটো যিটো আছে সেই ফাৰ্মটো কনষ্ট্ৰাক্ট কৰিব পাৰিব তো চিম্পল কেলকুলেশ্যন আছে যদি আপোনাৰ ফাৰ্মখনত ধৰি লওক আপুনি 1000 কেপাচিটিৰ কাৰণে আপুনি কৰিব বিচাৰিছে আৰু ব্ৰইলাৰ কৰিব বিচাৰিছে তেনেহ'লে আপুনি 1000 × 1.5 যদি আপুনি কৰি দিয়ে সেইটো টোটেল স্কোৱাৰ ফুট আপোনাৰ ওলাব যিটো কেপাচিটি আপুনি বনাব লাগিব মিনিমাম 1000 কেপাচিটি আপুনি ব্ৰইলাৰ পুহিবৰ বাবে তো সেইখন হৈছে আমাৰ ফাৰ্মৰ চাইজ ফাৰ্মখন কনষ্ট্ৰাক্ট কৰোঁতে বা বনাওঁতে আমি আৰু এটা কথা গুৰুত্ব দিব লাগিব ফ্ৰেণ্ডছ যিটো নেকি আমাৰ অভাৰহেং বুলি কয় বা যিটো আউলা আছে সেইটো কমচে কম আপোনাৰ 3.5 ফুটৰ হ'ব লাগিব
কিয়নো যদি আমাৰ তাতকৈ যদি কম হয় তো বাৰিষা ছিজনত কি হ'ব, পানীটো যিটো আছে পানী ছিটিকনিটো আমাৰ ফাৰ্মৰ ভিতৰত গুচি আহিব, ফলত আমাৰ যিটো লিটাৰ আছে লিটাৰটো আমাৰ তিতি যাব বা ময়শ্চাৰ আহি যাব মানে লিটাৰটোত, ফলত কি হ'ব আকৌ এমনিয়া গেছ ফৰ্ম হ'ব, তো এমনিয়া গেছ ফৰ্ম হ'লে আকৌ আমাৰ ডিজিজেছ হোৱাৰ সম্ভাৱনা বাঢ়ি যাব। সেইটো কাৰণে আমি কি কৰিব লাগিব, যিটো আমাৰ অভাৰহেং বা যিটো আওলা আছে সেইটো আমি অলপ বেছিকৈ ৰাখিব লাগিব যাতে বাৰিষা ছিজনত সেই পানীটো বাৰিষা যিটো বৰষুণৰ পানীটো আমাৰ ফাৰ্মৰ ভিতৰত যাতে আহিব নোৱাৰে। সেইটো কাৰণে আমাৰ যিটো অভাৰহেং বা আওলা যিটো আছে সেইটো আমি অলপ বেছিকৈ ৰাখিব লাগিব, কমচে কম আমি 3.5 ফুটমানৰ আপোনাৰ আওলাটো বা অভাৰহেংটো আমি ৰাখিব লাগিব। এতিয়া ফ্ৰেণ্ডছ ফাৰ্মখন বনোৱাৰ লগে লগে তাৰ লাইটিঙৰ কথা আহিব, তো লাইটিং কৰোঁতে আমাৰ লাইটিঙৰ যিটো ব্যৱস্থা আছে সেইটো কৰোঁতে আমি কিছুমান কথা আমি গুৰুত্ব দিব লাগিব। যদি আমি ফাৰ্মখনত আমাৰ ফ্লোৰিচেণ্ট লাইট ব্যৱহাৰ কৰোঁ মানে টিউব লাইটটো যদি আমি ইউজ কৰোঁ বা CFL বা LED লাইট ব্যৱহাৰ কৰোঁ তেনেহ'লে ফাৰ্মখনৰ ভিতৰত আপোনাৰ কমচে কম 15 ফুটৰ ডিষ্টেঞ্চত আমাৰ এটা এটা বাল্ব আমাৰ হ'ব লাগিব। আৰু যদি আমি নৰ্মেল আমাৰ যিটো ফিলামেণ্ট লাইটটো ইউজ কৰোঁ তেনেহ'লে আপোনাৰ 7 ফুটৰ পৰা 8 ফুটৰ ডিষ্টেঞ্চত আমাৰ এটা এটা লাইট ব্যৱহাৰ কৰিব লাগিব যাতে প্ৰপাৰ লাইটিং আমাৰ ফাৰ্মখনত থাকে। তো এতিয়া আমি গম পালোঁ ফ্ৰেণ্ডছ আমাৰ ঘৰটো কেনেকুৱা ধৰণৰ হ'ব লাগিব, কি ধৰণৰ কি কি ধৰণৰ কথা আমি গুৰুত্ব দিব লাগিব, তাৰ স্পেচিফিকেশ্যনছ কি, ঘৰটো কিমান হাইট হ'ব লাগিব, লেন্থ হ'ব লাগিব, উইথ হ'ব লাগিব, সেইখিনি কথা আমি গম পালোঁ। তো ফ্ৰেণ্ডছ লাষ্টলি এই ভিডিঅ'টোত আমি এইখিনি কথা জানি লওঁ যে কি কি ধৰণৰ আমাৰ পলট্ৰি হাউচেছ থাকিব পাৰে বা আছে। এতিয়া প্ৰথমতে ফ্ৰেণ্ডছ যিটো আমাৰ প্ৰথম পলট্ৰি হাউচ আছে সেইটো ব্ৰুডাৰ হাউচ বা চিক্স হাউচ বুলি কোৱা হয়, যিটো য'ত নেকি আমাৰ পোৱালিটো এদিনৰ পৰা 8 সপ্তাহলৈকে আপোনাৰ পোৱালিটো ৰখা হয়। 2 নম্বৰটো আমাৰ গ্ৰ' হাউচ বুলি কোৱা হয় য'ত নেকি আপোনাৰ পোৱালিটো 8 সপ্তাহৰ পৰা আপোনাৰ 18 সপ্তাহলৈকে সেইটো ঘৰত ৰখা হয়। 3 নম্বৰ যিটো ঘৰ আছে যেনেকৈ আপোনালোকে ফটোবোৰত দেখিব পাইছে, 3 নম্বৰ ঘৰটো যিটো আছে সেইটো ব্ৰুডাৰ কাম গ্ৰ' হাউচ বুলি কয়, য'ত নেকি এদিনৰ পৰা আপোনাৰ 18 সপ্তাহলৈকে আপোনাৰ পোৱালিটো সেইটো ঘৰৰ ভিতৰত আমি গ্ৰ' কৰিবলৈ বা ডাঙৰ কৰিবলৈ ৰখা হয়। 4 নম্বৰতে যিটো ঘৰ আছে সেই ঘৰটোক আপোনাৰ লেয়াৰ হাউচ বুলি কোৱা হয়, য'ত নেকি আপোনাৰ 18 সপ্তাহৰ পৰা 72 সপ্তাহলৈকে 18 weeks to 72 weeksলৈকে আমি তাত পলট্ৰিখিনি ৰাখোঁ। তাৰপিছত আছে আমাৰ ব্ৰইলাৰ হাউচ, য'ত নেকি আমি আমাৰ ব্ৰইলাৰ ফাৰ্মিঙৰ কাৰণে আমি যিটো ঘৰ ব্যৱহাৰ কৰোঁ সেইটো ব্ৰইলাৰ হাউচ বুলি কোৱা হয়। তাত আমাৰ এদিনৰ পৰা আপোনাৰ 6 সপ্তাহলৈকে আমাৰ পোৱালিখিনি ৰখা হয়, যেতিয়ালৈকে মেচিয়ৰ নহয় আমাৰ পোৱালিখিনি তেতিয়া বাৰ্ডখিনি ৰখা হয় তাত। তাৰপিছত আছে আমাৰ ব্ৰিডাৰ হাউচ, য'ত নেকি আমাৰ ব্ৰিডিঙৰ কাৰণে পেৰেণ্ট ষ্টকৰ বাৰ্ডছখিনি আমাৰ ৰখা হয়, এটা পাৰ্টিকুলাৰ প্ৰপৰ্চনত আপোনাৰ সেই ফাৰ্মখনত এটা পাৰ্টিকুলাৰ প্ৰপৰ্চনত আমাৰ যিখিনি পেৰেণ্টছ আছে মেল ইজ টু ফিমেল ৰেচিঅ'ত আপোনাৰ ৰখা যায়। নৰ্মেলি আপোনাৰ 1:3 ratio বা 1:5 ratio আমাৰ ব্ৰিডাৰ হাউচত আমাৰ যিটো পেৰেণ্ট ষ্টক আছে সেইটো ৰখা হয়। এতিয়া ফ্ৰেণ্ডছ আপোনালোকে জানিব বিচাৰিব যে 1:3 ratio বা 1:5 ratio কি ৰেচিঅ' বা কি অনুপাতত এইটো ৰখা হয়। তো 1:3 ratio মানে মই এইটো বুজাব খুজিছোঁ যে আমাৰ যদি এটা মতা কুকুৰা থাকে তেনেহ'লে তাৰ লগত 3 জনী মাইকী কুকুৰা আপোনাৰ ৰখা হয়। তো ব্ৰিডাৰ হাউচটোত এটা সেই পাৰ্টিকুলাৰ প্ৰপৰ্চনত আপোনাৰ পেৰেণ্ট ষ্টকৰ বাৰ্ডছখিনি ৰখা হয়। লাষ্ট বাট নট দ্য লিষ্ট আমাৰ যিটো পলট্ৰি হাউচ আছে সেইটো এনভাইৰমেণ্টেল কণ্ট্ৰল হাউচ হয়, য'ত নেকি আমাৰ কৃত্ৰিমভাৱে আমাৰ যিটো তাৰ পৰিৱেশ আছে পৰিৱেশটো কণ্ট্ৰল কৰা হয়। আৰু সেইটো কৰিবৰ বাবে আমাৰ তাত ডাঙৰ ডাঙৰ এক্সজষ্ট ফেন লাগি থাকে যাতে আমাৰ তাৰ ভিতৰৰ যিটো এমনিয়া গেছ আছে সেইটো এক্সজষ্ট ফেনৰ থ্ৰু আমি উলিয়াই পঠিয়াব পাৰোঁ, আৰু যাতে তাতে এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰ আমি মেইনটেইন কৰিব পাৰোঁ। চ' এইখিনিয়ে আছিলে আমাৰ প্ৰথম ভিডিঅ'টোত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কমেণ্ট কৰিব যদি কিবা আপোনালোকৰ প্ৰশ্ন থাকে তেতিয়া আপোনালোকে তলত কমেণ্ট কৰিব যাতে আমি সেই ভুলখিনি শুধৰাই যাতে আমি আগবাঢ়ি যাব পাৰোঁ। আৰু এই ভিডিঅ'টোৰ পাছতে আমি আমাৰ ছেকেণ্ড পাৰ্টটো আপলোড কৰিম আৰু ছেকেণ্ড পাৰ্টত আমি পলট্ৰি হাউচৰ লাভ আৰু লোকচানসমূহ সকলোখিনি আমি ডিছকাশ্যন কৰিম। আৰু সেই ভিডিঅ'টো বিৰাটেই ইম্পৰ্টেণ্ট, কিয়নো আমি কোনটো ঘৰ কিয় বনাব লাগিব আৰু কি ফাৰ্মিঙৰ কাৰণে কি ঘৰ আমাৰ প্ৰয়োজন হ'ব সেইখিনি বিষয়ে সকলোখিনি কথা আমি সেই ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিছোঁ। তো আপোনালোকে সেই ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। তো সকলোখিনি ইনফৰ্মেশ্যন আমাৰ ডেছক্ৰিপশ্যন বক্সত আছে, যদি আপোনালোক কিবা জানিবলগীয়া থাকে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু আমাৰ ডেছক্ৰিপশ্যন বক্সত আমাৰ লিংক আছে, আমাৰ ৱেবছাইটৰ লিংক আছে, আপোনালোকে যদি কিবা জানিব লগা থাকে তেনেহ'লে আপোনালোকে আমাৰ ৱেবছাইটত গৈ আমাক মেইল কৰিব পাৰিব। ধন্যবাদ।